ঝড় ফুলিলে তগরু ফুলিলে ওই ওই গরু চলে লগালে মা জুনু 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 মা তোমাক আজি ভাল আমি এতিয়া বহুত ভাল দেখিছোঁ আৰু অকল ময়ে দেখা বুলি নহয় গোটেই ৰাইজে ভাল দেখিছে ভাল ৰাইজে ভাল দেখাটোহে আমাক লাগে ৰাইজে ভাল দেখিছে আৰু ল'ৰাখিনিয়ে সিপাৰতে মানে ভোজ ভাত ধুনীয়াকৈ ফূৰ্তি ফাৰ্তা কৰি হাঁহি ফূৰ্তি খাম বুলি ভাবিছে আগততো আমি এইবোৰ নাই দেখা আৰু এনেকুৱা যে পানীৰ মাজত এইবোৰ বনায়ো দেখা নাই আৰু শুনিও পোৱা নাই এইবাৰহে আৰু এনে বালিয়ে চালিয়ে খায় আৰু এনেকুৱা এইবাৰহে দেখিছোঁ আৰু এইবাৰ যোৱাবাৰ এইটো মানে এমাহমানৰ আগৰ পৰা মানে এইটো আপোনাৰ ভেলাঘৰটো বনোৱা হৈছে মানে এমাহমানৰ আগৰ পৰা কিমানমান যুৱকে লগ লাগি এইটো কৰিছে এইটো যুৱক মানে আপোনাৰ 10-12 জনমান আছোঁ আৰু এইফালে গাঁৱৰ মানুহে সহায় কৰিছে বাৰু কেনেকৈ মন লৈ আহিলে বেটেকিনি চিন্তা এইটো মানে আমি মানে আগতো পাতিছিলোঁ এবাৰ মানে ভাবিলোঁ আকৌ এবাৰ পাতোঁ সেইবুলিয়ে মানে বনোৱা হৈছে মানে ভাল লাগিছে মানে আমাৰ যোৱা বৰ্ষতো এটি ব্যতিক্ৰমৰ ৰূপত এই পানীৰ মাজত এটি ভেলাঘৰ নিৰ্মাণ কৰা হৈছিল আৰু এইবাৰ তাতোতকৈ এটি নতুন ৰূপত এইবাৰ ভেলাঘৰ নিৰ্মাণ কৰা হৈছে আৰু আমাৰ উঠি অহা এই যুৱকসকলে লগ লাগি আজি এটা সুন্দৰ পৰিৱেশৰ সৃষ্টি কৰিছে এই ভেলাঘৰৰ যোগেদি আৰু এই ভেলাঘৰৰ যোগেদি আমি মাঘ বিহুৰ এটা আমাৰ অসমীয়া কৃষ্টিৰ জাতিৰ দাপোন আমি অসমীয়া সমাজৰ মাজত আমি দাঙি ধৰি দিছোঁ আপোনালোকে দেখিছে যে আপোনালোকে পথাৰত দেখিছে বা অন্যান্য মুকলি ঠাইত দেখিছে পাহাৰৰ কাষতো আপোনালোকে মেজি ঘৰ দেখিছে ভেলাঘৰ দেখিছে কিন্তু এই ব্যতিক্ৰমৰ ওপৰত বহুত কম পৰ্যায়ত আমি দেখিবলৈ পাওঁ আমি বিভিন্ন ঠাইত গৈছোঁ দেখিছোঁ নদীৰ মাজত কৰা আমাৰ ইয়াতে আমাৰ প্ৰথম হৈছে বুলি আমি ভাবোঁ গতিকে আমি সকলো ইয়াত যিমান আছে পুৰুষ মহিলা সকলোৱে লগ লাগি আজি ইয়াত এইটো কৰিছে আৰু আমাৰ এইখনৰ যোগেদি আমাৰ গাঁওখনত এটা সুন্দৰ এটা পৰিৱেশৰ সৃষ্টি হ'ল লগতে আমাৰ যিটো একতা এই একতাৰ মানে আমাৰ এনাজৰীডাল আমি ৰাইজৰ আগত আমি প্ৰকাশ কৰিবলৈ সক্ষম হৈছোঁ আৰু ইয়াৰ যোগেদি আমি এই মাঘ বিহুৰ লগত সংগতি ৰাখি কিছুমান আমি ধৰক হেৰাই যাব বিচৰা সমাজৰ পৰা হেৰাই যাব পৰা বিচৰা কিছুমান বস্তু দ্ৰব্য বস্তু আৰু লগতে খেলৰো আমি চিন্তা চৰ্চা কৰি আছোঁ যদি আমাৰ সময় হয় তেতিয়াহ'লে আমি সেইখিনি আমি কৰিবৰ কাৰণে আমি চেষ্টা কৰিম সদশেষত আপোনালোক আটাইলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ যাতে আশা কৰিছোঁ যাতে আপোনালোকৰ যোগেদি আমাৰ অঞ্চলৰ ৰাইজে যাতে জানি উঠক আৰু লগতে আমাৰ এই উৎসৱটিত যাতে তেখেতলোকেও আমাক দেখা কৰি আমাক যেন কৃতাৰ্থ কৰে ধন্যবাদ।